নগৰবেৰাৰ জয়ন্ত ঠাকুৰীয়াৰ বাগানত দুৰ্বৃত্তই কাটি তহিলং কৰিলে একাধিক মূল্যৱান গছ। নববৰ্ষৰ প্ৰথমটো দিনতে নগৰবেৰাত সংঘটিত হ'ল এক নিকৃষ্ট ঘটনা। দুৰ্বৃত্তই কাটি তহিলং কৰিলে মূল্যৱান গছ। নগৰবেৰাৰ পথালিপাৰা গাঁৱৰ কৰ্ম উদ্যমী যুৱক তথা প্ৰকৃতিপ্ৰেমী জয়ন্ত ঠাকুৰীয়াই প্ৰায় 10-11 বিঘাজুৰি ৰোপণ কৰিছে বিভিন্ন প্ৰজাতিৰ মূল্যৱান শাল, চেগুন, চন্দন আদি গছ। কিন্তু অচিনাকি দুৰ্বৃত্তই যোৱা নিশা কাটি তহিলং কৰে জয়ন্ত ঠাকুৰীয়াৰ পথালিপাৰাস্থিত বাগানৰ বহুকেইডাল মূল্যৱান গছ। উল্লেখ্য যে 2012 চনতে যুৱকজনে ৰোপণ কৰিছিল এই মূল্যৱান গছসমূহ। এই ঘটনাৰ পাছত এতিয়া ভাগি পৰিছে যুৱকজন। ইতিমধ্যে ঘটনা সম্পৰ্কত নগৰবেৰা আৰক্ষী থানাত এক গোচৰ ৰুজু কৰিছে জয়ন্ত ঠাকুৰীয়াই। নৱবৰ্ষৰ প্ৰথমটো দিনতে দুৰ্বৃত্তই সংঘটিত কৰা এনে নিকৃষ্ট ঘটনাই সমগ্ৰ নগৰবেৰা অঞ্চলৰ প্ৰকৃতিপ্ৰেমীৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। মই পঢ়া শুনা শেষ কৰাৰ পাছত চাকৰি বাকৰি প্ৰতি ধান্দাও নকৰিলোঁ বা নাপালোঁ। মই নিজাববীয়াকৈ কিছু প্লেণ্টেশ্যনৰ কাৰণে আগবাঢ়িলোঁ আৰু 2010-08ৰ পৰাই মই ষ্টাৰ্ট কৰিলোঁ কিছু বাগান। ধৰক 6-7খনমান বাগান বনালোঁ, তাৰ ভিতৰত এইখন এখন বাগান। এইখন বাগান যোৱাকালি কোনোবা দুৰ্বৃত্তই বা মোৰ প্ৰতি অসমীয়া ল'ৰাই কৰি খোৱাৰ প্ৰতি হিংসাভাৱ ধৰি এইখন বাগান মূল্যৱান কিছু গছ যোৱাকালি 24ডাল কাটি থৈ গৈছে। 2012 চনত এইখন বাগান মই বনাইছিলোঁ আৰু যোৱাকালি দুৰ্বৃত্তই তাৰমানে এই বস্তুখিনি কাটি থৈ গ'ল। গতিকে আপোনালোকৰ জৰিয়তে মই জিলা প্ৰশাসনক অনুৰোধ কৰোঁ যে আমাৰ নিচিনা কৰ্মোদ্যোগী ল'ৰা কিছুসকলে যি এনেকুৱা ধৰণৰ কাম কৰিছে যাতে এইখিনি দোষীক তেওঁলোকে উলিওৱাৰ ব্যৱস্থা কৰি ধৰক ভৱিষ্যতে মোৰে অকল মোৰে নহয় বেলেগৰো যেন এনেকুৱা ধৰণৰ কাম কৰিব নোৱাৰে। ধন্যবাদ। আৰু এইবিলাক ধৰক আগৰ গছ, এইটোতো আগৰে বেছি কাটিলে মোৰ আগৰ এইখনত মোৰ শাল আৰু আগৰে আছিলে আৰু অলপ চন্দন আছিল, চন্দনো কাটিছে। দক্ষিণ কামৰূপৰ পৰা হাছানুল আহমেদৰ ৰিপৰ্ট, অসম টুডে'।